নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইবেললৈ মই ডিবাঘতহে স্বাগতম জনাইছোঁ এই মুহূৰ্তত দেখা গৈছে কলিয়াবৰ এ পি ডি চি এলৰ কাৰ্যালয়ৰ সন্মুখত এজাক লোক আহিছে আৰু তেওঁলোকে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰু পোনে পোনে দৃশ্য দেখাইছোঁ এয়া কলিয়াবৰ বৈদ্যুতিক উপ সংমণ্ডলৰ কাৰ্যালয়ৰ দৃশ্য য'ত দল গাঁৱৰ এইসকল মহিলা পুৰুষ ওলাই আহিছে তেওঁলোকক ঘৰত স্মাৰ্ট মিটাৰ আঁতৰাই নিবলৈ তেওঁলোকে দাবী জনাইছে যিহেতু স্মাৰ্ট মিটাৰত পূৰ্বতকৈ দুগুণ হাৰত বিদ্যুতৰ বিল আহিছে আৰু তাৰ বাবে তেওঁলোকে স্মাৰ্টৰ স্মাৰ্ট মিটাৰ আঁতৰাবলৈ তেওঁলোকে দাবী জনাইছে আমি পোনে পোনে তেওঁলোকে মন্তব্য কি কি কাম করে খোয়া মানহু না

ৰাইজক মানে শান্তিৰে সুস্থৰে চলাব দিব লাগিব আৰু শান্তি থাকিব দিব লাগিব চৰকাৰে কোনো শান্তি দিয়া নাই ৰাইজক চবফালে অসুবিধা কৰিছে কি শান্তি দিছে চৰকাৰে আজি ৰজা হৈ গ'ল বুলি নহ'ব নহয় হেমন্ত কেশৱ মহন্ত হে যিকোনো কথা মতে আমাক চৰকাৰে আপদ বিপদ চলাই আছে নিশ্চয়কৈ এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে আমি দেখুৱাইছোঁ আৰু এখন মহিলা কি স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত কেনেকুৱা অসুবিধা ছাৰ আমি অসুবিধা এটাই পাইছোঁ মানে মিটাৰটো জ্বলাইছোঁ তাৰপিছত নহয়তো নহয় গুচি যায় তাৰপিছতে ডাইৰেক্ট ইয়াত লাইনৰ বিল দিবলৈ আহিলে চাৰে চাৰিশ এক ৰাতি ফিজ লয় আমি গম নাপাওঁ নহয় আজি লাইনৰ বিল আদায় হ'ল বুলি হা আগত আমাক ৰিচাৰ্জটো যেনেকৈ আছে তেনেকৈ গম পাওঁ আমাৰ হাতে হাতে মোবাইল নাই তেনেকৈ গম পাম আপোনালোকে অফিচলৈ আহি যায় বিষয়া কি ক'লে আমাক এইটো মিটাৰ নালাগে আগৰ পুৰণা মিটাৰটো দিয়ক আমাৰ চাকৰি নাই বাকৰি নাই কেনেকৈ চলিম হে কেনেকৈ আমি লাইটৰ বিল দিম ল'ৰা ছোৱালীক পঢ়াম না দিন হাজিৰা কৰিম না হেৰি কৰিম আমাৰ কোনো চাকৰি নাই বাকৰি নাই লোকৰ ঘৰত কাম কৰি খা লাইটৰ বিলে দিম নে ভাত পানী পঞ্চাছ বাৰ বানপানী হয় কাম নহয় ক'ত পৰা আমি বিল দিম সেই দেখি আমি ছাৰক অনুৰোধ জনালোঁ আমাক পুৰ্ণামিটাটো দিব লাগে বিশেষকৈ এনেদৰে দেখা গৈছে এইসকল লোক ওলাই আহিছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে কলিয়াবৰ বৈদ্যুতিক প্ৰৱন্ধ উপ সংবদল প্ৰবন্ধকৰ কাৰ্যালয়ত আহিছে আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি তেওঁলোকৰ ঘৰৰ পৰা স্মাৰ্ট মিটাৰ খুলি নিবলৈ তেওঁলোকে দাবী জনাইছে আৰু পূৰ্বৰ যি মিটাৰ আছিলে সেই মিটাৰ বাহাল ৰাখিবলৈ দাবী জনাইছে আৰু এনেদৰে দেখা গৈছে এইসকল মহিলা আহি কলিয়াবৰ যি এ পি ডি চি এলৰ কাৰ্যালয়ত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু প্ৰতিদিনে এনেদৰে প্ৰতিখন গাঁৱৰ লোক এনেদৰে ওলাই আহিছে আৰু চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে যি পূৰ্বৰ মিটাৰ আছে সেয়া মিটাৰে ৰাখিবলৈ তেওঁলোকে দাবী জনাইছে আৰু যি স্মাৰ্ট মিটাৰ সংযোগ কৰিছে সেই স্মাৰ্ট মিটাৰ কিন্তু শীঘ্ৰে আঁতৰাই নিবলৈ তেওঁলোকে দাবী জনাইছে নহ'লে তেওঁলোকে স্মাৰ্ট মিটাৰ নিজে খুলি আনি কাৰ্যালয়ত দলিয়াই দিম বুলি তেওঁলোকে দাবী জনাইছে আৰু তেওঁলোকে হুংকাৰ দিছে যে যদি স্মাৰ্ট মিটাৰ খুলি নে তেওঁলোকে সেই স্মাৰ্ট মিটাৰ ভাঙি দিম বুলিও তেওঁলোকে ভাবুকি দিছে বা তেওঁলোকে এই মুহূৰ্তত আমাৰ আগত মত প্ৰকাশ কৰিছে